আমি যি তিনিটা বিধি যোৱা কলংকত দিছিলোঁ যে যোগৰ ক্ৰম বিনিময় বিধি, যোগৰ সহযোগ বিধি আৰু পূৰণৰ বিতৰণ বিধি, এই তিনিটা কেনেকৈ আমাৰ গণিতবিলাকত প্ৰয়োগ কৰা হয় সেই ফৰ্মুলাটো আমি খালি ঠাই পূৰণ অৰ্থাৎ অনুশীলনী ওৱান বিধ যিটো এক নম্বৰৰ গণিতকেইটা মই কৰি দিছোঁ চোৱা। যোৱা কলংকত মই তোমালোক শূন্যৰ ধৰ্ম আৰু একৰ ধৰ্ম মুখস্থ কৰিব দিছিলোঁ, গতিকে খালি ঠাই পূৰণটো আছে আমাৰ প্ৰথমটো শূন্যৰ ধৰ্ম। শূন্যৰ ধৰ্মটোত কি আছিল, যিকোনো সংখ্যাৰ লগত শূন্য পূৰণ কৰিলে কি হয়, শূন্য পোৱা যায়। গতিকে 33 × 10 এই খালি ঠাই পূৰণটোত আমি শূন্য পূৰণ কৰিলেহে শূন্য পাম। গতিকে শূন্যৰ ধৰ্ম অনুসৰি 33 × 0 = 0, অৰ্থাৎ জিৰোৰ লগত যিকোনো সংখ্যা পূৰণ কৰিলে কি হয়, জিৰ' হয়। এইটো শূন্যৰ ধৰ্মটো ইয়াত প্ৰয়োগ কৰা হৈছে। দুই নম্বৰটো চোৱা, ইনটু 20 খালি ঠাই পূৰণ আছে, তাৰপিছত পূৰণ আছে, 20 আছে, সমান সমান শূন্য আছে, অৰ্থাৎ 20ৰ লগত কি পূৰণ কৰিলে, জিৰ' হ'ব। গতিকে 20ৰ লগত আমাৰ জিৰ', কাৰণ শূন্যৰ ধৰ্ম যিকোনো সংখ্যাৰ লগত শূন্য পূৰণ কৰিলে শূন্য হয়, গতিকে শূন্য পূৰণ 20 = 0। তিনি নম্বৰটো চাইছোঁ যে ইয়াত এটা হৰণ কৰিবলগীয়া সংখ্যা আছে, এইটো খালি ঠাই আছে, এই সংখ্যাটো একেৰে হৰণ কৰিলে ইয়াতে শূন্য হৈছে, গতিকে যিকোনো সংখ্যাৰে শূন্য হৰণ কৰিলে শূন্য পোৱা যায় শূন্য ধৰ্ম অনুসৰি, সেইকাৰণে ইয়াতে কি হ'ব, শূন্য। একেদি শূন্য হৰণ কৰিলে শূন্য পোৱা যাব, কাৰণ এক শূন্য গুণ শূন্য। তিনি নম্বৰটো, চাৰি নম্বৰটোত চাওক, এইটো যোগৰ সহযোগ বিধি দিয়া আছে, 2 + 3 + 5 =, গতিকে 2 কি হ'ব, ইয়াতে খালি ঠাই পূৰণটোত আমাৰ এইটোত ব্ৰেকেট আনিছে সহযোগ বিধি, ইয়াৰ আগৰ কলংকত মই কৈছোঁ, গতিকে 2 + 3 হ'ব, + 5, এই যোগটো অৰ্থাৎ বন্ধনীটো ইয়াত আহিল, এইটোত এপ্লাই হৈছে যোগৰ সহযোগ বিধি। পাঁচ নম্বৰটোত চাওক, এইটো আছে পূৰণৰ বিতৰণ বিধি, 12 × 5 + 4, অৰ্থাৎ পূৰণৰ বিতৰণ বিধি, ক পূৰণ খ যোগ গ, সমান সমান কি আছিল, ক পূৰণ খ, গতিকে ক কি আমাৰ 12, গতিকে ইয়াতে 12 আহিব, 12 × 5, প্লাছ চিন আছে, প্লাছ চিন দিছোঁ। তাৰপিছত আছে কি, 4 পূৰণ, কিহেৰে পূৰণ কৰিব, 12, গতিকে ইয়াতে 12 হ'ব, 12 × 4, এইটো পূৰণৰ বিতৰণ বিধি, ক পূৰণ খ যোগ গ সমান সমান ক পূৰণ খ যোগ ক পূৰণ গ, অৰ্থাৎ 12টোৰে 5ক পূৰণ আৰু 4ক পূৰণ, সেইকাৰণে 12 × 5 যোগ চিন আছে, ইয়াতে যোগ চিন আহিছে 12 × 4। ছয় নম্বৰটো চোৱা, 2 × 4 + 2 × 6 × 2 × 8, অৰ্থাৎ ইয়াত ভাগ ভাগ কৰি দিয়া আছে, বিতৰণ কৰি দিয়া আছে, এইটোৱে পূৰণৰ বিতৰণ বিধি, তিনিটা পৰ্যায়ত আমাৰ তিনিজনক ভাগ কৰি দিছে, গতিকে ইয়াত বন্ধনীত দিয়া আছে 4 + 6 + 8, অৰ্থাৎ এই ইয়াতে যিটো সংখ্যা আহিব এইটোৱে 4ক পূৰণ কৰিব, 6ক পূৰণ কৰিব, 8ক পূৰণ কৰিব। ইয়াত চোৱা, প্ৰত্যেকতে 4ৰ লগতে 2 পূৰণ আছে, 6ৰ লগতে 2 পূৰণ আছে, 8ৰ লগতে 2 পূৰণ কৰিছে, 2টোৱে চবকে ভাগ কৰি দিছে, গতিকে ইয়াতে কি আহিব, 2। এইখিনি যদি আমি কৰোঁ, 2 × 4 2 × 4 দিয়া আছে, 2 + চিন আছে, প্লাছ চিন আছে, 2 × 6 2 × 6 প্লাছ চিন আছে, ইয়াতো প্লাছ চিন আছে, 2 × 8 2 × 8, গতিকে এইটো এটা পূৰণৰ বিতৰণ বিধিত ভাগ ভাগ কৰি দিয়া আছে। সাত নম্বৰটো চোৱা, এইবাৰ একৰ ধৰ্ম প্ৰয়োগ হৈছে, ইয়াতে আছে 40, অৰ্থাৎ 40 হৰণ, অৰ্থাৎ ডিভাইডেড 1, অৰ্থাৎ 40ক একেৰে হৰণ কৰিলে কেইবাৰ যাব, যিকোনো সংখ্যাক একেৰে হৰণ কৰিলে সেই সংখ্যাতে পোৱা যায় একৰ ধৰ্ম, যিকোনো সংখ্যাৰ লগত এক পূৰণ কৰিলে সেই সংখ্যাতে পোৱা যায়, গতিকে একেৰে 40ক হৰণ কৰিলে কি হ'ব, ইয়াত 40 অৰ্থাৎ 40। আঠ নম্বৰটো চোৱা, ইয়াতে যিকোনো এটা সংখ্যাক একেৰে হৰণ কৰিলে সেই সংখ্যাতে পোৱা যায়, আমি কিমান পাইছোঁ একেৰে, ইয়াতে আমাক কি দিয়া আছে আমি নাজানো, খালি ঠাই পূৰণ আছে, গতিকে একেৰে সেই সংখ্যাটা হৰণ কৰোঁতে কিমান পাইছোঁ, 20, গতিকে আমি এটাই জানো একৰ ধৰ্ম, যিকোনো সংখ্যাক একেৰে হৰণ কৰিলে সেই সংখ্যাতে পোৱা যায়, গতিকে ইয়াতে কি হ'ব, আমি যিহেতু 20 পাইছোঁ, গতিকে ইয়াতে কি হ'ব, 20 অৰ্থাৎ 20, অৰ্থাৎ একেৰে 20 হৰণ কৰিলে 20 পোৱা যাব। এবাৰ ন নম্বৰটো চোৱা, বন্ধনী দিয়া আছে 9 + 7
প্লাস সিক্স ইন্টু ফোর এইটো পূরণৰ বিতৰণ বিধিত কৰিব দিছে, অর্থাৎ বন্ধনী দি আছে, বান্ধি থৈছে, চাৰিৰে নক পূৰণ, চাৰিৰে সাতক পূৰণ আৰু চাৰিৰে ছিক্সক পূৰণ। গতিকে প্ৰথমটো আছে নক পূৰণ কৰিম, গতিকে নাইন ইন্টু ডেছ আছে, গতিকে নাইন ইন্টু ইয়াতে কি হ'ব ফোৰ, কাৰণ এই ফোৰটোৰে প্ৰত্যেককে পূৰণ আছে, ইয়াতে প্লাছ চিন আছে, ইয়াতে প্লাছ চিন আছে। তাৰপিছত ছেভেন আছে, ছেভেন ইন্টু, গতিকে ছেভেন ইন্টু কি হ'ব ফোৰ, কাৰণ চাৰিৰে প্ৰতিটো সংখ্যাকে পূৰণ কৰিব লাগিব, সেইকাৰণে ছেভেন ইন্টু ফোৰ হ'ল, প্লাছ চিন আছে, প্লাছ চিন। তাৰপিছত ছিক্স আছে, গতিকে ছিক্স ইন্টু ফোৰ, ছিক্স ইন্টু ফোৰ, এইকেইটা হ'ল আমাৰ অনুশীলনী ওৱান বিৰ এক নম্বৰৰ শূন্যৰ ধৰ্ম, একৰ ধৰ্ম, যোগৰ ক্ৰমবিনিময় বিধি, যোগৰ সহযোগ বিধি আৰু পূৰণৰ বিতৰণ বিধি, এই তিনিটা আমাৰ গণিতত কেনেকৈ প্ৰয়োগ হয় এইকেইটা তোমালোকক মই আজি দিলোঁ। ইয়াৰ পিছৰ কালাংশত বাকী অনুশীলনীখিনি মই আৰম্ভ কৰিম। আজিলৈ ক্লাছটো সামৰিছোঁ, নমস্কাৰ।